আলফালৈ যাম বুলি ফেসবুকত পোষ্ট দি কারারুদ্ধ হওয়া যুবক তিনি মাহৰ পিছত মুকলি আকাশৰ তললৈ। অবশেষত মুকলি আকাশৰ তললৈ যোৰহাটৰ নবজ্যোতি দাস। আলফাৰ সমৰ্থনত সামাজিক মাধ্যমত পোষ্ট দি তিনি মাহৰ পূৰ্বে গ্ৰেপ্তাৰ হৈছিল খুটিয়াপুটাৰ নবজ্যোতি। অবশেষত সত্ৰ ন্যায়াধীশৰ আদালতে বুধবাৰে জামিন মঞ্জুৰ কৰে যুৱকজনৰ। ভৱিষ্যতে এনে কাৰ্যকলাপৰ পৰা বিৰত থকাৰ প্ৰতিশ্ৰুতি দিছে যুৱকজনে। আমি এই সংক্ৰান্তত আপোনালোকক জনাইছো যে অবশেষত মুকলি আকাশৰ তললৈ যোৰহাটৰ নবজ্যোতি দাস আলফাৰ সমৰ্থনত সামাজিক মাধ্যমত এটা পোষ্ট দিছিল আৰু তিনি মাহ পূৰ্বে গ্ৰেপ্তাৰ হৈছিল খুটিয়াপুটাৰ নবজ্যোতি। আবেগৰ বশৱৰ্তী হৈ এনে কৰাৰ কথা স্বীকাৰ কৰিছে নবজ্যোতিয়ে। লগতে ভৱিষ্যতে এনে কাৰ্যকলাপৰ পৰা বিৰত থকাৰ প্ৰতিশ্ৰুতি দিছে নবজ্যোতি। মই একচুৱেলি মানে ভবা নাছিলোঁ, মানে মোৰ এটা যে ফেচবুক পোষ্ট আহিব, মই যে কমেণ্ট কৰিম সেইটো মই ভবাই নাছিলোঁ। আহিব লাগে যে মানে কি হয়, কপালত কিবা এটা থাকিবলগীয়া হ'লে মানে অকস্মিকভাৱে কিবা এটা হৈ যায়, ভুল হৈ যায়, ইৰোটো মেইন মানে কি হয় ভবা নাছিলোঁ। এতিয়া মানে ইয়াত আহিলোঁ, মানে লাইফটোক লৈ মানে বুজি পাইছোঁ কিছুমান মানে ভৱিষ্যতৰ প্ৰব্লেম কিছুমান অলপ ইয়াত শিকিব পাইছোঁ। মানে এখন মই ভাবোঁ এখন মানে অকল জেল বুলিয়ে নহয় এখন ইউনিভাৰ্চিটিৰ নিচিনা। মানে ইয়াত আহিলে কিছুমান বস্তু মানে মানুহৰ আগমুহূৰ্তত লাইফটো ফিউচাৰত ইয়াত শিকি যাব পৰা হয়। মানে কিছুমান বস্তু অনুশোচনা হৈছে। প্ৰথমে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ আৰু ছ'চিয়েল সামাজিক মাধ্যমক ধন্যবাদ জনাইছোঁ যাতে হয় যাতে ফিউচাৰ লাইফটো যাতে মই আগুৱাই যাব পাৰোঁ। ভুলটো মানুহৰ থাকেই, স্বাভাৱিক, কিন্তু সংশোধন পাইছোঁ ইয়াত আহি। ব্যুৰো ৰিপৰ্ট, যোৰহাট, এনিটাইম 24।